নমস্কাৰ, মই উৎপল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যোৱা 9টা বছৰৰ শাসনকালৰ প্ৰধান অভিযোগটোৱে হ'ল সংখ্যালঘুৰ ওপৰত নিৰ্যাতন। যি অভিযোগৰ উত্তৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিবলগীয়া হৈছে বিদেশতো। বিদেশৰ সংবাদ মাধ্যম, মানৱ অধিকাৰ সংগঠন, আইনসভাৰ সদস্যই ভাৰতত সংখ্যালঘুৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগেৰে আমেৰিকাত ঘেৰি ধৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। প্ৰধানমন্ত্ৰীয়ে বাৰে বাৰে ক'ব লগা হৈছে ভাৰতৰ গণতন্ত্ৰৰ কথা, বাৰে বাৰে ক'ব লগা হৈছে চবকা সাথ চবকা বিকাশৰ কথা। কিন্তু বিভিন্ন সময়ত ধৰ্মীয় ৰাজনীতিৰে ভাৰতৰ আকাশ বতাহ বিষাক্ত কৰি আহিছে ভাৰতীয় জনতা পাৰ্টীয়ে। ধৰ্মীয় সংখ্যালঘুসকলৰ প্ৰতি কতো মন্তব্য, কতো ব্যৱহাৰেৰে বিদেশতো ধৰ্মীয় সংখ্যালঘু বিদ্ৰোহী আখ্যা লাভ কৰিছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰখনে। পৃথিৱীৰ যিকেইখন দেশত ধৰ্মীয় স্বাধীনতা বিপদত পৰা বিভিন্ন প্ৰতিবেদন প্ৰকাশ পাইছে, তাৰ ভিতৰত ৰাছিয়া, চীন, ছৌদি আৰবৰ লগতে আছে ভাৰতৰ নাম। প্ৰতিবেদনত প্ৰকাশ যে বিজেপি চৰকাৰৰ দিনত, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দিনত দেশত ধৰ্মীয় সম্প্ৰদায়ক লক্ষ্য কৰি লোৱাৰ তথ্য বৃদ্ধি পাইছে। বিভিন্ন প্ৰতিবেদনে ভাৰতক বহুত্ববাদ আৰু সহনশীলতাৰ ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি চলিবলৈ আহ্বান জনাই আহিছে, যিসমূহ কথাৰ আমেৰিকাত উত্তৰ দিবলগীয়া হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিন্তু মন কৰক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ফটোসমূহলৈ। বিদেশ ভ্ৰমণত ইজিপ্তৰ এক মছজিদত এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। যোৱা 9 বছৰীয়া শাসনকালত ভাৰতৰ কোনো মছজিদত উপস্থিত হৈ নোপোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে গৈ ইজিপ্তৰ এক মছজিদত। কেৱল এয়াই নহয়, ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেইবাবাৰো বিদেশ ভ্ৰমণৰ সময়ত উপস্থিত হৈছে বিভিন্ন মছজিদত। সেই প্ৰশ্ন উত্থাপন হৈছে যে ভাৰতৰ কোনো মছজিদলৈ কিয় নাযায় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আজি ইজিপ্তৰ মছজিদত উপস্থিত হোৱা প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতত কা আন্দোলনৰ সময়ত মন্তব্য কৰিছিল যে কাপোৰৰ পৰাই মানুহ চিনি পোৱা যায়। কা আন্দোলন এক বিশেষ সম্প্ৰদায়ৰ লোকে কৰা বুলি বুজাবলৈ গৈ নৰেন্দ্ৰ মোদীয়ে উল্লেখ কৰিছিল এই কথা। কিন্তু এইসকল লোকৰ কাপোৰৰ পৰিচয় কি? এইসকল লোকক কাপোৰৰ পৰা চিনিব পৰা হোৱা নাই নেকি? হিজাব, লাভ জিহাদৰ পৰা আদি কৰি মোগল, টিপু চুলতানলৈকে ভাৰতৰ ইতিহাস সলনিলৈকে ইটোৰ পাছত সিটো সাম্প্ৰদায়িক বিতৰ্কত সোমাই পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিদেশত মছজিদ ভ্ৰমণ কৰি বিশ্ববাসীৰ সন্মুখত দাঙি ধৰিব বিচাৰিছে ধৰ্ম নিৰপেক্ষতাৰ নিদৰ্শন। সেয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ দেশৰ জনসাধাৰণৰ আহ্বান যে মোদীজী, ভাৰততো আছে মছজিদ, ভাৰততো আছে একেধৰণৰ মানুহ, ভাৰতৰ মছজিদসমূহলৈ এবাৰ যাওক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।